হেল্ল' গাইছ মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজি মই বিশেষ এটা বস্তু বনাইছোঁ কি বনাইছোঁ কেনেদৰে বনাইছোঁ চাই যাওক ইয়াৰ বাবে লৈছোঁ মই এটা ডিম সমান জোখৰ ঘিউ সমান জোখৰ চেনি কাৰণ বস্তুটো বনাবলৈ প্ৰত্যেকটো বস্তু সমান সমান হ'ব লাগে আৰু তাৰপাছত ল'লোঁ মই এটা বল সেই বলতে মই এতিয়া ডিমৰ হেৰিখিনি ঢালি দিছোঁ একে সমান জোখৰ চেনি চেনিখিনি মই অকণমান মিহি কৰি লৈছিলোঁ এতিয়া প্ৰথমতে এই ডিম আৰু চেনিখিনি ভালদৰে মিক্স কৰা কৰিব লাগিব যেতিয়ালৈকে চেনিখিনি পূৰা ঘোল খাই নাযায় তেতিয়ালৈকে আমি পূৰা ইয়াক লৰাই থাকিব লাগে এনেদৰে চেনিখিনি ঘোল খাই যোৱাৰ পাছত মই ইয়াত দি দিম ঘিউ ঘিউখিনি দি লোৱাৰ পাছতো ইয়াক ভালদৰে মিক্স কৰিব লাগিব যেতিয়ালৈকে ঘিখিনি সেই বস্তুবোৰৰ লগত মিল্ খাই নাযায় আৰু তাৰপিছত দিলোঁ মই এচামুচ বেকিং চ'ডা বেকিং চ'ডা যিহেতু দিব লাগে বস্তুটো ফুলিবৰ বাবে এতিয়া দিলোঁ মই সমান জোখৰে ময়দা এতিয়া সকলো বস্তু মই ভালদৰে মিক্স কৰি ল'ম ময়দাখিনি যদি সমান জোখৰ দিলে ভালদৰে হৈ নাযায় তেতিয়া আমি অকণমান ময়দা বেছিকৈও এড কৰিব পাৰোঁ এতিয়া মোৰ হৈ গ'ল ইয়াক বনাবলৈ ৰেডি কাম কৰি থাকোঁতে মায়ে দিলে মাজতে ডালিম খাবলৈ ইয়াৰ মই ডালিম খালোঁ আকৌ লাগি গ'লেও কামত ইয়াৰ পৰা সৰু সৰু লৈ এয়া মই এনেকুৱা ডিজাইনত বনাইছোঁ আপোনালোকে বেলেগ ধৰণৰ ডিজাইনো বনাব পাৰে এয়া ৰেডি হৈ গ'ল মোৰ পিঠা খাবলৈও বহুত টেষ্টি আপোনালোকে বনাই চাবচোন ভিডিঅ'টো চাই ভাল পালে যদি লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ